আজি মই নতুন ৰেচিপি এটা লৈ আহিছোঁ। মই আমেদি এটা আইচক্ৰীম বনাম। একদম কম ইনগ্ৰিডিয়েণ্টছ দি, অনলি 2 ইনগ্ৰিডিয়েণ্টছ, দুটা বস্তু দিয়ে মই আইচক্ৰীম বনাই দেখাম। আহকচোন মই কেনেকৈ বনাওঁ। প্ৰথমতে আমটো ধুই লৈছোঁ। ধুই লৈ এতিয়া আমটো বাকলিটো গুচাই লওঁ। মই ইয়াতে এটা কথা কওঁ, আপোনালোকে যদি মোৰ ৰেচিপিবিলাক ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু লগতে ছাবস্ক্ৰাইবো কৰি ল'ব, অলও টিপি ল'ব। এতিয়া আহক মই আমটো কাটি লওঁ। চাওক, আমটো মই একদম সৰু সৰুকৈ কাটি লৈছোঁ। চাওক, এটা আমে ল'ম, কিন্তু আমৰ গোটেইখিনি চাৰিওফালে মই কাটি ল'ম। চাওক, আমটো মই সৰু সৰুকৈ কাটিছোঁ। মই যেনেকৈ কাটিছোঁ আপোনালোকে তেনেকৈয়ে কাটি ল'ব। কাৰণ ডাঙৰ ডাঙৰকৈ কাটিলে কি হ'ব, আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই থাকক, গম পাব যে আমটো ডাঙৰকৈ কাটিব লাগিব নে সৰুকৈ কাটিব লাগিব। মই যেনেকৈ কাটিছোঁ তেনেকৈয়ে কাটিব লাগিব। আহক এতিয়া মই আমটো চাৰিওফালৰ পৰা এনেকৈ কাটি লৈছোঁ। চাওক, এতিয়া চাওক এনেকৈ কাটি ল'লোঁ। কাটি লৈ মই এইটো ভালকৈ ঢাকনখন মাৰি লৈ ডিপ ফ্ৰিজত গোটেই ৰাতি মই থৈ দিম। এতিয়া চাওক, পিছদিনাখন মই গোটেই ৰাতি থোৱাৰ পাছত পিছদিনাখন মই ওলাইছোঁ। চাওক, এতিয়া চাওকচোন কিমান টান হৈছে, দেখিছেনে? চাওক, এতিয়া এইটো চাওক, মই এতিয়া আঙুলি দি চাওক, মই হেঁচি দিছোঁ, ভাঙাই নাযায়। এতিয়া এইখিনি বস্তু মই 5 মিনিটৰ কাৰণে মই অলপমান ৰেষ্টত থৈ দিম। এতিয়া মই এইখিনি এটা মিক্সাৰ জাৰত দিম। কিন্তু মিক্সাৰ জাৰত দিয়াৰ আগতে কিন্তু মিক্সিত মাৰাৰ আগতে এইটো 5 মিনিট ঠাণ্ডা কৰি ল'ব লাগিব। মই 5 মিনিট ঠাণ্ডা কৰি তাৰপিছত মই মিক্সিত মাৰিম। এতিয়া চাওক, মোৰ 5 মিনিট সময় হৈ গ'ল। এতিয়া মই মিক্সিত মাৰি ল'লোঁ। চাওক, এতিয়া চাওক কেনেকুৱা পেষ্ট হৈছে, ধুনীয়া এটা পেষ্ট হৈছে। এতিয়া মই ইয়াতে ক্ৰীম দিম, হুইপ ক্ৰীম, কেকত দিয়া ক্ৰীমটো। আপোনালোকৰ যদি কেকত দিয়া ক্ৰীম নাথাকে তেতিয়াহ'লে আমুল ক্ৰীম দিলেও হ'ব। আমুলৰ এটা ক্ৰীম পোৱা যায়। এই ক্ৰীমটো 1 বাটি ল'ব লাগিব আৰু আম ল'ব লাগিব, পাল্প ল'ব লাগিব আধা বাটি। এইটো ৰেচিঅ' হয়। এনেকৈয়ে ল'ব লাগিব, আধা বাটি আম আৰু 1 বাটি ক্ৰীম। ক্ৰীমটো মই আধা বাটিৰ অলপ বেছি লৈছোঁ। কিয় লৈছোঁ জানেনে? মোৰ কেক বনোৱাৰ পিছত মোৰ অলপ ক্ৰীম বাকী আছে, বাচি গৈছে। সেই ক্ৰীমখিনি মই ইয়াতে দি দিম। ইয়াতে দি দিয়াৰ লগে লগে মোৰ 1 বাটি পূৰা হৈ যাব। এইটো চাওক, 1 বাটি পূৰা হ'ল। আপোনালোকে 1 বাটি ক্ৰীম ল'ব আৰু আধা বাটি আমৰ পাল্প ল'ব। এতিয়া চাওক, মই এইটো মিক্সিত মাৰি ল'লোঁ। গোটেইখিনি মিক্সিত অলপ মাৰি ল'ব। যেতিয়ালৈকে টান নহয় তেতিয়ালৈকে মিক্সিত মাৰিব। যাৰ হেণ্ড গ্ৰাইণ্ডাৰ আছে, হেণ্ড গ্ৰাইণ্ডাৰত দিলে বেছি ভাল হয়। মোৰো আছে, কিন্তু মই সকলোৰে নাই কাৰণে মই মিক্সিত দেখাইছোঁ, কাৰণ মিক্সিটো সকলোৰে থাকে, সেইকাৰণে মিক্সিটো মই ঘূৰাই লৈছোঁ। এতিয়া মই এইখিনি ইয়াতে কালাৰ দিব পাৰে আপোনালোকে। মই কালাৰ দিয়া নাই, মই ঘৰতে খাম কাৰণে কালাৰ দিয়া নাই। আপোনালোকে কালাৰ দিলে অলপ য়েল্ল' কালাৰ, ফুড কালাৰ দি ল'ব। এতিয়া মই এইখিনি এটা যিটো বাতিত মই আইচক্ৰীমটো জমাম সেই বাতিতে মই লৈ লৈছোঁ। এটা মুখা, টান মুখা এটা হ'লেই হ'ব, থকা এটা বাউল ল'লেই হ'ব। এতিয়া চাওক, মই ইয়াতে টুটি ফুটি দিব লাগে, কাৰণ টুটি ফুটি সকলো জেগাতে পোৱা নাযায়। সেইকাৰণে মই চেৰি আৰু কাজু বাদাম দিছোঁ। চেৰি আৰু কাজু বাদামটো সকলো জেগাতে, গাঁৱে ভূঞে সকলো জেগাতে পোৱা যায়। সেইকাৰণে মই এইটো লৈছোঁ। টুটি ফুটি মোৰ আছে, কিন্তু মই টুটি ফুটি দিয়া নাই। এই চেৰি আৰু কাজু বাদাম দিও যে আইচক্ৰীম বনাব পাৰি, সেইটোকে মই দেখাবৰ কাৰণে আজি মই আইচক্ৰীমত মই এই টুটি ফুটি নিদি মই কাজু বাদাম আৰু চেৰি দিছোঁ। কাজু বাদাম আৰু চেৰিখিনি চাওক, মই সৰু সৰুকৈ কাটি লৈছোঁ। বেছি নহয়, 5টামান লৈছোঁ। এনেকৈ মই সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া কাটি লৈ এতিয়া মই যিটো বাউলত মই আইচক্ৰীমটো জমাম সেই বাউলতে মই দি দিছোঁ। চাওক, দি অকণমান লৰাই দিব, লৰাই আকৌ দিব। চাওক, মই অলপমান লৰাই লৈছোঁ। এতিয়া মই আকৌ দিম। দি শেষত ওপৰতো মই অকণমান দি ল'ম। ওপৰতো চাওক মই দি লৈছোঁ। দি লৈ এতিয়া মুখাটো একদম টানকৈ মুখাটো মাৰি ল'ম। মাৰি দি একেবাৰে ডিপ ফ্ৰিজত, গোটেই ৰাতি ডিপ ফ্ৰিজত থৈ দিব। এতিয়া মই ডিপ ফ্ৰিজত থৈ দিম।
গোটেই ৰাতি থ'ম এতিয়া চাওক মই পিছদিনাখন ওলাইছোঁ এতিয়া চাওক কি ধুনীয়া টেক্সচাৰ এটা আহিছে দেখিছেনে কালাৰটো একদম চুইট কালাৰ হৈছে য়েল্ল' কালাৰ দিলে আৰু ভাল লাগিলে হয় এতিয়া চাওক আইচক্ৰীম কাটাৰ আছে আইচক্ৰীম কাটাৰ দি মই নাকাটো আপোনালোকক মই এনেই দেখাইছোঁ আইচক্ৰীম কাটাৰটো সকলোৰে নাথাকে সেইকাৰণে মই কি কৰিছোঁ আইচক্ৰীম কাটাৰটো খালি আপোনালোকক অলপ দেখাইছোঁ মই আমাৰ চাহ খোৱা চামুচ আছে যে আমাৰ চাহ খোৱা চামুচেদিয়ে আপোনালোকে উঠাব একদম ধুনীয়াকৈ উঠি আহিব চাওক একদম চাওক কিনা যেন আইচক্ৰীম টেক্সচাৰটো চাওকচোন কি ধুনীয়া হৈছে চাওকচোন কিমান ধুনীয়া হৈছে দেখিছেনে এতিয়া মই ইয়াতে কাজু বাদাম আৰু চেৰিকৈ দি দিছোঁ চাওক কি ধুনীয়া হৈছে মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে ৰেচিপিটো যদি ভাল লাগিছে এটা আপোনালোকে লাইক কৰি দিব আৰু যদি বেছি ভাল লাগিছে নতুনবিলাকে ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো টিপি থ'ব অলও টিপি থ'ব এতিয়া মোৰ আহিবলগীয়া বহুত নতুন আহিবলগীয়া মোৰ ভিডিঅ' আছে আপোনালোকে পাই থাকিব মোৰ ৰেচিপিবিলাক আপোনালোকে চাই থাকিব থেংক ইউ